নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম নতুন বছৰৰ প্ৰথম দিনটিত এই এটা বস্তু কেতিয়াও খালি নাৰাখিব, গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, কোৱা হয় যে বছৰৰ আৰম্ভণি যদি ঠিকভাৱে হয় তেন্তে গোটেই বছৰটোত ইয়াৰ সুপ্ৰভাৱ আপুনি দেখিবলৈ পাব। সেয়েহে বছৰৰ প্ৰথম দিনটি খুব সুন্দৰভাৱে পাৰ কৰাটো অত্যন্ত মংগল হয়। সেয়েহে আজি কথা পাতিম বছৰৰ প্ৰথম দিনটিত যদি আপুনি এই বস্তুটো কেতিয়াও খালি নাৰাখে তেন্তে বছৰটোতো আপোনাৰ জেপ কেতিয়াও খালি নহয়। গতিকে জানো আহক, নতুন বছৰৰ প্ৰথম দিনটিত এনে কি বস্তু আছে যাক খালি কৰি ৰখা একদমেই উচিত নহয়। বন্ধুসকল, বছৰৰ প্ৰথম দিনটিত আপুনি কেতিয়াও মানি বেগ খালি নাৰাখিব। 10 টকাৰ এটি মুদ্ৰা হ'লেও আপুনি ভৰাই ৰাখিব। লগতে কেইটামান গোটা চাউল মা লক্ষ্মীৰ নাম লৈ আপুনি মানি বেগত ৰাখিব। ইয়াক অতিকৈ মংগল মানা হয়। এনে কৰিলে বছৰটোত আপোনাৰ অৰ্থ বৃদ্ধি ঘটিব। কিন্তু ভুলতো এই দিনটিত আপুনি টকা পইচা আনৰ লগত লেনদেন নকৰিব আৰু আনক টকা পইচা ধাৰলৈ নিদিব। কাৰণ এই দিনটিত লক্ষ্মীদেৱীক আপোনাৰ নিজৰ লগতে ৰাখক, কাৰণ গোটেই বছৰটোত আপোনাৰ লগত মা লক্ষ্মী থাকিব লাগিব। গতিকে এই দিনটিত নিজৰ লক্ষ্মী আনক কেতিয়াও নিদিব। লগতে এই দিনটিত এটা কথা মনত ৰাখিব, যদিহে কেনেবাকৈ জ্যেষ্ঠজনৰ আশীৰ্বাদত কোনো টকা বা নোট পাইছে আপুনি, তেন্তে সেই নোটটি আপুনি খৰচ নকৰিব। সেই নোটটোত আপুনি কেশৰ আৰু হালধিৰে তিলক কৰি আপোনাৰ মানি বেগত ৰাখি থ'ব। ইয়াৰ দ্বাৰা আপোনাৰ অৰ্থনৈতিক দিশত উন্নতি ঘটিব। লগতে এই দিনটিত আপুনি অৱশ্যেই গণেশ মন্দিৰলৈ যাব আৰু দুখীয়া বা অসহায় লোকক নিজৰ সাধ্য অনুসাৰে যি পাৰে দান কৰি আহিব। ইয়াৰ দ্বাৰা আপোনাৰ ভাগ্য প্ৰবল হ'ব। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানকে কৈ আপোনালোকলৈ নতুন বছৰৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ।